Karena kalau guys, akun teman-teman yang pokoknya boleh lulus, aja udah nanti video aja ya semua. Apunar solar motors, orang agote mui, apunar kok ya dikuai silu ya, ini need dekar Howley motors workshop. Itu teh lo kayak notun nam di sini. Jadi kayak aja ya, kami notun gari bikin notun stok aja, notun update aja, kode notun gari bikin detail, kami awam pokoknya boleh lulus, mana detail workaround review awam pokoknya boleh lulus, orang এইটো সেগমেন্টত মোৰ আপোনালোকৰ পুৰণি হেহৰ মানে সেকেন্ড হ্যান্ড গাড়ীৰ এই বৃহস্পতিবাৰ মানে হেইটো সেকেন্ড হ্যান্ড গাড়ীৰ মোৰ হেবিলাক আপডেটবিলাক দি থাকো গটিকে আৰু ডিটেইল ওকৰণৰ হিতে দি থাকো গটিকে আজি আছে টাটাৰ মানে আমাৰ ইণ্ডিয়াৰ প্ৰথম 5 ষ্টাৰ ৰেটেড এসইউভি কম্পেক্ট সেগমেন্টত যদি কবলৈ কম্পেক্ট এসইউভি সেগমেন্টত প্ৰথম 5 ষ্টাৰ ৰেটেড গটিকে এইখন হল টাটা নেক্সন গতিকে টাটা নেক্সনৰ প্ৰিভিয়াসলি ভাৰ্জনটো এইটো হল তাৰে পিছত আৰু এটা সেকেন্ড আপোনাৰ নেক্সট জেনারেশন লঞ্চ হৈছে গতিকে তাৰ আগৰ আপোনাৰ জি আগৰ জেনারেশনটো আৰু ইয়াত গতেখিনি আপোনালোকৰ প্ৰাইচ ডিটেইলছ দিয়া আছে কিমানত ৰেজিষ্ট্ৰেচন কিমানত কি গতেখিনি ইয়াত দিব আছে দিয়া আছে আপোনালোকে পঢ়ি চাব পাৰে আৰু ইয়াৰ আপোনালোকৰ কন্টেক্ট ডিটেইলছ আছে কন্টেক্ট ডিটেইলছ কানি হেই কৰিব পাৰে গতিকে বলকচোন ভিডিঅটো আৰম্ভ কৰোঁ ফ্রন্ট ফেসিয়ার কথা কবলৈ যাব লাগে আপোনালোকৰ নরমেল রিফ্লেক্টর হেলোজেন আপোনালোকৰ হেডল্যাম্প পোৱা যাব হাই বিম লো বিম ইয়াৰ আপোনালোকৰ টার্ন ইন্ডিকেটর তলত ফগ ল্যাম্প আপোনাৰ নাহে যেটো এক্সএম অর্থাৎ সেকেন্ড বেস মডেল এনেকুৱা ধৰণৰ হানিকম প্যাটার্নৰ গিল মাজত টাটাৰ লোগো তলত এনেকুৱা ধৰণৰ হে আৰু ইয়াৰ আপোনালোকৰ বগা স্ট্রিট সিং দিয়া আছে এতিয়া যদি মে টোটাল ডাইমেনশনৰ কথা ডাইমেনশনৰ যদি কথা কবলৈ যাব লাগে এইখন আপোনালোকৰ 5 ডোৰ আপোনালোকৰ এসইউভি বুট স্পেস আছে আপোনালোকৰ 350 লিটার আৰু যদি মে গ্রাউন্ড ক্লিয়ারেন্সৰ কথা কব যাব লাগে গ্রাউন্ড ক্লিয়ারেন্স আছে 209 মিলিমিটাৰ হুইল বেছ আপোনালোকৰ আছে 2498 অৰ্থাৎ 2498 মিলিমিটাৰ আৰু ইয়াৰ সম্পূৰ্ণ লেন্থ 4 মিটাৰ সেগমেন্টৰ ভিতৰত আহে 3993 এমএম উইথ 1811 মিলিমিটাৰ আৰু যদি হাইটটো চাবলৈ যাওঁ 1606 মিলিমিটাৰ ইয়াৰ হাইট এতিয়া যদি আমি সাইড প্ৰফাইলৰ কথা কবলৈ যাব লাগে সাইড প্ৰফাইলটো আপোনালোকৰ দেখিবলৈ এনেকৈ ইয়াৰ আপোনালোকৰ আগপিনে ডিস্ক ব্ৰেক পিছপিনে ড্ৰাম ব্ৰেক আৰু ষ্টীল ৰিম আহে ষ্টীল ৰিম যদি চাবলৈ যাওঁ ইয়াৰ আপোনাৰ প্ৰফাইল 205/65 আৰু 16 ইঞ্চ আৰু এনেকুৱা ধৰণৰ ফেণ্ডাৰত আপোনালোকৰ কোনো ধৰণৰ আপোনাৰ ইণ্ডিকেটৰ নাপায় আপোনালোকৰ মেড ব্লেক ফিনিশ আপোনালোকৰ ওয়াৰ ভিএম ইয়াৰ আপোনালোকৰ ইণ্ডিকেটৰ আছে আৰু আপোনালোকৰ সাইড বিডিং পুৰা সম্পূৰ্ণ দিয়া আছে ইয়াত যদি চাবলৈ যাওঁ আপোনালোকৰ বডি কালাৰ ডোৰ হেণ্ডেল নহয় ব্লেক আউট ডোৰ হেণ্ডেল আৰু পিছ পিলন এনেকুৱা ধৰণৰ ইয়াত সম্পূৰ্ণ আগৰ পৰা পিছলৈ বগা ষ্ট্ৰেচিং দিয়া আছে অটো এডজাষ্টেবল অটো ফল্ডেবল আপোনালোকৰ ওয়াৰ ভিএম ইয়াত আপোনালোকৰ ইণ্ডিকেটৰ দিয়া আছে আৰু ইয়াৰ আপোনালোকৰ এইবিলাক এক্সেচৰিজ আপোনালোকে লগাই ল'ব পাৰে পিছত একো কথা নাই আৰু যদি এতিয়া আমি সাইড প্ৰফাইলটোত ইয়াৰ পৰা চাওঁ এনেকুৱা ধৰণৰ আমি যদি এতিয়া বেক প্ৰফাইললৈ আহিব লাগে বেক প্ৰফাইলত এনেকুৱা ধৰণৰ ইয়াত আপোনালোকৰ স্পইলাৰ দিয়া আছে হাই মাউণ্ট ষ্টপ লেম্প ইয়াত ডিফগাৰ ৱাইপাৰ এইবিলাক নাপায় আৰু ইয়াত আপোনালোকৰ এক্সএমৰ বেজিং নেক্সনৰ বেজিং ইয়াত আপোনালোকৰ টাটাৰ লোগো আৰু সম্পূৰ্ণ এলইডি নহয় এইটো হেলোজেন এতিয়া বৰ্তমান এলইডি ছেগমেণ্ট আহে কিন্তু আগতে আপোনালোকৰ এই 2020ত হেলোজেন অহা আছিল ইয়াৰ আপোনালোকৰ এটা দুটা তিনিটা চাৰিটা আপোনালোকৰ পাৰ্কিং চেঞ্চৰ দিয়া আছে ইয়াত যদি চাওঁ বুট আপোনালোকৰ ভিতৰৰ পৰা খুলিব লাগিব বুট খোলা অপশ্যন আপোনালোকৰ ইয়াত দিয়া আছে গতিকে এনেকুৱা ধৰণৰ ইয়াত কোনো ধৰণৰ পাৰ্চেল ট্ৰেইন আহে আৰু যদি আমি বুট স্পেচৰ যদি কথা ক'বলৈ গ'লে 350 লিটাৰ আপোনালোকৰ বুট স্পেচ আৰু ইয়াৰ আপোনালোকৰ এনেকুৱা ধৰণৰ ষ্টেপনি পাব অৰ্থাৎ যি ষোল্ল ইঞ্চ মানে ষোল্ল তাৰমানে সমান চাইজৰ আপোনালোকে গোটেইখিনি বস্তু পাব গতিকে আমি যদি বেক প্ৰফাইলটো সম্পূৰ্ণ চাব যাব লাগে বেক প্ৰফাইলটো আপোনালোকৰ এনেকুৱা ধৰণৰ ওপৰত আপোনালোকৰ এণ্টিনা দিয়া আছে আৰু এনেকুৱা ধৰণৰ সম্পূৰ্ণ আপোনালোকৰ লোগো ইয়াত যদি আপোনালোকৰ আৰু যদি আমি ফিউল টেংক কেপাচিটি চাবলৈ যাওঁ প্ৰায় 45-48 লিটাৰৰ ভিতৰত ইয়াৰ পেট্ৰল ফিউল এইখন পেট্ৰল গাড়ী গতিকে পেট্ৰল ফিউল আপোনালোকৰ আহে গতিকে আমি যদি ডিটেইল এটা বাহিৰৰ ইন এক্সটেৰিয়াৰটো যদি চাবলৈ যাব লাগে এক্সটেৰিয়াৰটো নেক্সন এক্সএম 2020ত এনেকুৱা ধৰণৰ আছিল গতিকে এতিয়া আৰু যদি চাবিপাত চাবলৈ যাওঁ চাবিপাত আপোনালোকৰ এনেকুৱা ধৰণৰ লক আনলক আৰু এইটো চাওক এইটো ফল'মি হেডলেম্পৰ বটন এই চাওক অৰ্থাৎ গাড়ীখন ক'ৰবাত থৈ হয়তো পাহৰি গ'লে তেতিয়াহ'লে এই বস্তুটো আপোনালোকৰ ফিচাৰ্ছটো কামত আহে ইয়াত আপুনি লক আনলক আৰু আপোনালোকৰ ফ্লিপ কি পাব এতিয়া গাড়ীখন আপোনালোকৰ আনলক কৰি দিলোঁ
এনেকুৱা ধৰণৰ আপোনালোকৰ গাড়ীৰ আপোনালোকৰ এনেকুৱা ধৰণৰ ডোৰ ট্ৰিম পাব ইয়াৰ আপোনালোকৰ এলুমিনেশ্যনৰ সৈতে এইটো লক আনলক পাব ইয়াৰ আপোনালোকৰ অটো পাৱাৰ মানে ডাউন ওৱান টাচ অটো ডাউন আৰু ইয়াৰ আপোনালোকৰ ডোৰ খোলাৰ কাৰণে ইয়াৰ আপোনালোকৰ মিৰৰ এডজাষ্টখিনি ইয়াত দিয়া আছে আৰু ইয়াৰ আপোনালোকৰ দুটা দুইটাৰ চাৰিটা স্পীকাৰ আপোনালোকে পাব আৰু এনেকুৱা ধৰণৰ ইয়াত কোনো স্কিপ প্লেট টিপলেট নাই হাইট এডজাষ্টেবল আপোনালোকৰ ড্ৰাইভাৰ ছিট নহয় যিহেতু এক চেম অৰ্থাৎ ছেকেণ্ড বেষ্ট মডেল ইয়াৰ আপোনালোকৰ এনেকুৱা ধৰণৰ এই দি দিলোঁ ইয়াৰ আপোনালোকৰ তলত যদি চাই তলত আপোনালোকৰ এ বি চি পেডেল দিয়া আছে এতিয়া যদি আমি ইনষ্ট্ৰুমেণ্ট ক্লাষ্টাৰৰ কথা ক'বলৈ যাওঁ এনেকুৱা ধৰণৰ আপোনাৰ ইনষ্ট্ৰুমেণ্ট ক্লাষ্টাৰ আপোনালোকৰ এনেকুৱা ধৰণৰ হয় ইয়াত যদি চাবলৈ যাওঁ গাড়ীৰ আপোনাৰ ৰান হৈছে টোটেল 57,981 কিলোমিটাৰ টোটেল ৰান হৈছে ইয়াত আপোনালোকৰ স্পীডোমিটাৰ আৰু ইয়াত যদি চাবলৈ যাওঁ ইয়াত স্পীডোমিটাৰ আৰু ইয়াত আৰ পি এম মিটাৰ আৰু ইঞ্জিন লাইট চাইট এইবিলাক দিয়া আছে আৰু যদি ষ্টিয়াৰিং এডজাষ্টমেণ্টৰ কথা ক'বলৈ যাওঁ টিল্ট টেলিস্কোপিক নহয় কিন্তু টিল্ট টিল্ট আপোনালোকৰ টিল্ট ষ্টিয়াৰিং পাব আৰু আগৰ নিচিনা মানে আগৰ যি চাফাৰী টাফাৰীহে এনেকুৱা নিচিনা আপোনাৰ এইটো পাব ইয়াত এয়াৰ বেগ দুটা আছে আৰু লগত টেলিফোনিক কণ্ট্ৰল ইয়াত ভইচ মানে ভইচ কামাণ্ডৰ সেইখিনি দিয়া আছে ইয়াৰ আপোনালোকৰ হেডলেম্পৰ কণ্ট্ৰল আৰু ইয়াত যদি চাবলৈ যাওঁ ইয়াত ৱাইপাৰৰ কণ্ট্ৰলখিনি দিয়া আছে আৰু এনেকুৱা ধৰণৰ আপোনাৰ টোটেল সেইখিনি দিয়া আছে আৰু সৰু আপোনাৰ টি এফ টি ডিছপ্লে ইয়াত দিয়া আছে মানে মিউজিক ছিষ্টেমৰ কাৰণে ইয়াৰ আপোনালোকৰ গানৰ মানে সেইখিনি আগ মানে আগবঢ়া কৰিবৰ কাৰণে মানে মিউজিকৰ কণ্ট্ৰলখিনি ইয়াতো দিয়া আছে ইয়াতো দিয়া আছে ইয়াতো দিয়া আছে ইয়াৰ আপোনালোকৰ হেজাৰ্ড লেম্পৰ বটন ইয়াৰ আপোনালোকৰ মেনুৱেল এ চি ইয়াৰ আপোনাৰ যদি চাবলৈ যায় ইয়াৰ এ চিৰ গোটেইখিনি কণ্ট্ৰল ইয়াত বুট অপেনাৰ দিয়া আছে আৰু যদি চাবলৈ যাওঁ ইয়াৰ আপোনাৰ বগা লেম্প দিয়া আছে আৰু ইয়াত যদি চাওঁ ইয়াৰ আপোনালোকৰ 12 ভল্ট চকেট ইয়াৰ আপোনালোকৰ ইউ এছ বি আৰু অক্স আৰু ইয়াৰ আপোনালোকৰ 6 স্পীড আপোনালোকৰ ট্ৰান্সমিশ্যন মেনুৱেল দিয়া আছে ইয়াৰ আপোনালোকৰ মোড দিয়া আছে ইক' চিটি স্পৰ্টছ অৰ্থাৎ 3টা মোডত গাড়ীখন চলাব পাৰে ইয়াত কাপ হোল্ডাৰ ইয়াৰ আপোনাৰ যদি চাবলৈ যাওঁ ইয়াত হেণ্ড ব্ৰেক দিয়া আছে আৰু যদি ইয়াত চাবলৈ যাওঁ ইয়াত আপোনাৰ বহুত ডাঙৰ ইয়াত গ্ল'ভ বক্স দিয়া আছে এইফালে আপোনালোকৰ ছানগ্লাছ হোল্ডাৰ এইফালে আপোনালোকৰ এই মানে লেম্পখিনি দিয়া আছে ইয়াত আপোনালোকৰ টিকেট হোল্ডাৰ নৰ্মেল আই আৰ ভি এম ডে নাইট আই আৰ ভি এম ইয়াত নহয় ইয়াত আপোনালোকৰ ছানভাইজাৰ দিয়া আছে গতিকে সম্পূৰ্ণ ড্ৰেছ এৰিয়াৰ কথা যদি ক'ব যাব লাগে এনেকুৱা ধৰণৰ হ'ব সম্পূৰ্ণ ড্ৰেছ এৰিয়া আৰু যদি ইয়াত আমি চাবলৈ গ'লে এই লেফ্ট ৰাইট এইখিনি আপোনাৰ এনেহেন ছিষ্টেমখিনি দিয়া আছে এতিয়া যদি আমি ইয়াৰ ছেফটি ফিচাৰ্ছৰ কথা ক'ব যাব লাগে ইয়াত ডুৱেল এয়াৰ বেগ এ বি এছ ই বি ডি ই ডবল এছ মানে ই এছ পি তাৰপিছত যদি ব্ৰেক ডিস্ক ৱাইপিং তাৰপিছত আপোনাৰ পিছৰ ফালে ৰিয়াৰ মানে পাৰ্কিং চেন্সৰ তাৰপিছত ইয়াৰ আপোনালোকৰ ছিট বেল্ট ৰিমাইণ্ডাৰ ছিট বেল্ট প্ৰিটেনশ্যনাৰ লোড লিমিটাৰ তাৰপিছত আপোনাৰ কী লেফ্ট ৱাৰ্নিং ডোৰ হাজাৰ ৱাৰ্নিং ড্ৰাইভাৰ ছিট বেল্ট ৰিমাইণ্ডাৰ ড্ৰাইভাৰ আৰু ক' ড্ৰাইভাৰ তাৰপিছত এইখিনি এনেকুৱা ধৰণৰ আপোনালোকৰ মানে ছেফটি ফিচাৰ্ছ দিয়া আছে আৰু ইয়াৰ এটা ছেফটি ফিচাৰ্ছ যি মই ক'লোঁ ব্ৰেক ডিস্ক ৱাইপিং এইটো ইণ্ডাষ্ট্ৰিয়েল ফাৰ্ষ্ট ফিচাৰ্ছ ছেফটি ফিচাৰ্ছৰ ভিতৰত যি প্ৰথম টাটাই নেক্সনত লঞ্চ কৰিছে গতিকে এনেকুৱা ধৰণৰে আপোনাৰ হ'ব এতিয়া বোলক আমি ইয়াৰ নেক্সট ৰ'লৈ আগবাঢ়োঁ যদি নেক্সট ৰ'লৈ আগবাঢ়িব লাগে তেতিয়াহ'লে আৰু ইয়াত বুট খোলা লিভাৰ ইয়াত দিয়া আছে এতিয়া যদি আমি নেক্সট ৰ'লৈ আগবাঢ়োঁ এনেকুৱা ধৰণৰ ব্লেক আৰু আপোনালোকৰ চিলভাৰ কালাৰত আপোনাৰ দিয়া আছে ইয়াত আপোনালোকৰ চাইজ ছেফটি লক দিয়া আছে আপোনাৰ এই পাৱাৰ উইণ্ডৰ বটনখিনি দিয়া আছে আমি যদি আণ্ডাৰ থ্ৰী ছাপৰ্টৰ কথা ক'ব যাব লাগে তেতিয়াহ'লে ডিচেণ্ট আপোনালোকৰ আণ্ডাৰ থ্ৰী ছাপৰ্ট আছে আগপিনে আপোনালোকৰ এডজাষ্টেবল হেডৰেষ্ট পিছপিনে ফিক্স হেডৰেষ্ট ইয়াত যদি চাওঁ একো নাই ইয়াত আপোনালোকৰ ষ্ট'ৰেজ স্পেচ দিয়া আছে কোনো ধৰণৰ এ চি ভেণ্ট দিয়া নাই গতিকে এইখিনি এনেকুৱা ধৰণৰে আপোনালোকৰ বেক মানে ফালৰ পৰা ইয়াৰ ফ্ৰণ্ট ইণ্টেৰিয়ৰটো দেখা যাব এতিয়া বলক আমি ইয়াৰ ইঞ্জিন স্পেচিফিকেশ্যনৰ কথা ক'বলৈ যাওঁ এতিয়া যদি আমি বনেটৰ কথা ক'ব যাব লাগে বহুত ভাৰী আপোনালোকৰ বনেট ইয়াত আপোনালোকৰ 1.2 লিটাৰ আপোনালোকৰ নেচাৰেলি স্পিৰিটেড আপোনালোকৰ পেট্ৰল ইঞ্জিন যি আপোনালোকৰ প্ৰায় 110 নিউটন মিটাৰ টৰ্ক আৰু 170 মানে 110 কিলোৱাৰ আপোনালোকৰ পাৱাৰ
বা বিএইচপি পাওয়ার আরো 170 নিউটন মিটার আপনাদের টর্ক প্রডিউস করে ইয়ার আপনাদের এবিএস ইবিডির এইখানে দেওয়া আছে গোটেই আপনাদের রেভট্রন আপনাদের পেট্রোল ইঞ্জিন 1.2 লিটারর 3 সিলিন্ডার আপনাদের পেট্রোল ইঞ্জিন নেক্সনর আছে যদি আপনাদের এইখান ডিজেল হলে আপনার এইখান 4 সিলিন্ডার হলে আর ইয়ার কিন্তু পাওয়ারটু কম হলে টর্কটু আপনাদের বেশি হয়ে গলে যদি এইখান আপনাদের কিনবলগে ইয়াত আপনাদের হাউলি সাওলা মোটরসর প্রায় আপনাদের 8 লাখ টাকা ইয়াত আপনাদের পড়ব তারপর আপনাদের যানে অফিসিয়ালি কাম আছে অফিসিয়ালি কাম এওলকে করে দিব আহিব ইয়াত আপনাদের অন টেবল নেগোসিয়েট হয়ে যাব গতি এইখানে আসিল আজির ভিডিও অর্থাৎ আপনাদের নেক্সন এক্সএমর ডিটেল ওয়ার্করাউন্ড রিভিউ যি 2020 মডেল অর্থাৎ প্রি ফেসলিফ ভার্সনের এইখানে অহা আসিল গতি সকলকে ভিডিওটি চার কারণে ধন্যবাদ আর যদি ভিডিওটি চাই ভাল লাগিলে লাইক করব চ্যানেলটি সাবস্ক্রাইব করব ভিডিওবিল শেয়ার করে দিব গতি ভিডিওটি চার কারণে সকলকে ধন্যবাদ থ্যাংক ইউ সো মাছ।